নমস্কাৰ আকৌ এবাৰ পুনৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আগৰ ভিডিঅ'ত মই আপোনালোকক নিশ্চয় দেখাইছিলোঁ যে দেৰগাঁও টু গুৱাহাটীৰ জাৰ্নি যিমানখিনি আৰু কিন্তু মই আপোনালোকক কৈছিলোঁ যে মই দিল্লীলৈ যাম সেইবাবে এইটো পাৰ্ট 2 হয় আপোনাৰ গুৱাহাটী টু দিল্লীৰ জাৰ্নি ক'ত কি হয় কি নহয় আমাৰ গেম আছে স্পেচিয়েলি মাৰ্শাল আৰ্টৰ তাৰ কাৰণে আমি গৈ আছোঁ তাৰ সম্পূৰ্ণখিনি আপোনালোকক দেখাম আৰু এতিয়া ক'ত আছোঁ এয়া চাব পাৰে এয়া আমাৰ গুৱাহাটী কামাখ্যা ষ্টেচনত আছোঁ আৰু আমাৰ এই লগত আছে সম্পূৰ্ণখিনি প্লেয়াৰ জয় অসম আমি সকলোৱে গৈ আছোঁ সকলোৱে আশীৰ্বাদ কৰিব যাতে আমি ভালে ভালে খেলি সকলোৱে ধুনীয়াকৈ আহিব পাৰোঁ অসমৰ নাম গৌৰৱ কৰিব পাৰোঁ তেতিয়াহ'লে বলক দেৰি নকৰি মই মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এয়া হৈছে গুৱাহাটী কামাখ্যা ষ্টেচনৰ টিকেট কাউণ্টাৰ আৰু ইয়াত চাব পাৰে আমাৰ ট্ৰেইনটো ইয়াত আছে নৰ্থ ইষ্ট এক্সপ্ৰেছ 12:40 D2 মানে 2 নম্বৰ প্লেটফৰ্মত আহিব দেখাই আছে আৰু এয়া চাব পাৰে কামাখ্যা ষ্টেচনৰ পৰা কিমান ধুনীয়া এটা ভিউ দেখা গৈছে আৰু এয়া আমি সকলোৱে সাজু হৈ গৈছোঁ আমি ট্ৰেইনত উঠিবলৈ ৰেডি আৰু এতিয়াই আমাৰ মাজতে প্ৰাগ নিউজ লাইভ ইত্যাদি সকলো সাংবাদিক দাদা বাইদেউসকলে আহি পালে দিল্লীত টিমটো হ'ব ইয়াৰ পৰাই আমাৰ অসমৰ টিমটো বা ভাৰতৰ টিমটো যিখন আগন্তুক ইণ্টাৰনেশ্যনেল ডান্স চেম্পিয়নশ্বিপ দিল্লীত হোৱা কথা আছে তাৰ কাৰণে আমাৰ চিলেকশ্যন কিমান আশাবাদী আমিতো যথেষ্ট আশাবাদী অসমৰ টিম প্ৰত্যেকবাৰতে ডান্সটোত আমাৰ ভাল বেষ্ট টিমেই আমি পাই আহিছোঁ প্ৰথম হ'লোঁ ছেকেণ্ড কিন্তু এইবাৰো আমাৰ ভাল হ'ব বুলি আশা ৰাখিছোঁ আৰু এনেকৈ ট্ৰেইনখন আমাৰ গুৱাহাটীৰ পৰা এৰি দিলে আপোনালোকেতো দেখিবলৈ পাইছে আৰু এয়া পিন্ধি আছোঁ মই নতুন টি চাৰ্ট চাব পাৰে মই সম্পূৰ্ণকৈ ইয়াৰ এটা ভিউ এটা দি দিম আপোনালোকক আমাৰ 8 নেশ্যনেল ডান্স চেম্পিয়নশ্বিপ আমাৰ দিল্লীত অনুষ্ঠিত হ'ব 13 তাৰিখৰ পৰা 15 তাৰিখলৈকে শুনিছোঁ আমি অসমৰ মুঠ 49টা ছাত্ৰ ছাত্ৰীয়ে তাত খেলুৱৈ জইন কৰিব তাতে আমাৰ বিভিন্ন শাখা আছে য'ত চাব জুনিয়ৰ ছিনিয়ৰ ব্লেক বেল্ট ভিতৰত অনুষ্ঠিত হ'ব আমি সেই ফটোখন আনি পিনে খেলখন অনুষ্ঠিত হ'ব সুযোগৰ পিছত যিহেতু খেল অনুষ্ঠিত হৈছে আমি সেই গতিকে আমাৰ যিমানবিলাক ষ্টুডেণ্ট ল'ৰা ছোৱালী আছে আমি সকলোকে মাস্ক লোৱাটো বাধ্যতামূলক কৰিছোঁ আৰু আমাৰ ষ্টেচনৰ এই মাস্ক তেওঁলোকে মাস্ক পৰিধান কৰা Tang Soo আৰু এতিয়া আমি ক'ভিডৰ প্ৰট'কল মানি ITF Tang Soo স্পৰ্টছ এছ'চিয়েশ্যন অফ আছামৰ ফালৰ পৰা সকলোকৈ এনেকৈ আমি মাস্ক বিতৰণ কৰিছোঁ যাতে কাৰো একো অসুবিধা নহওক সকলোৱে যাতে ভালে কুশলে আমি দিল্লীলৈ যাব পাৰোঁ Thank you. Welcome. এই মাস্কখন বৰ্তমান সময়ৰ কাৰণে বহুত জৰুৰী সকলোৱে মাস্ক পিন্ধক নহ'লে আকৌ আগৰ দৰে পৰিস্থিতি হ'ব আৰু সকলোৱে ফিট হৈ থাকক এয়া আমাৰ চাব পাৰে ঢুলীয়া ৰেডি এতিয়া আমি অকণমান ফূৰ্তি কৰিম মানে গান গাম তো নিশ্চয় ভিডিঅ'টো আপোনালোকে চাই ভাল পাই আছে তো আগলৈ ভিডিঅ'টো চাই থাকক আশা কৰোঁ আৰু এটা লাইক কৰি দিয়ক যিসকলে এতিয়ালৈকে এটা লাইক কৰা নাই
এনেকৈ আহি এতিয়া আমি ৱেষ্ট বেংগল পাই গ'লোহি এইটো এতিয়া ৱেষ্ট বেংগলৰ আপোনাৰ নিউ আলিপুৰদুৱাৰ হয় তাই মই আপোনালোকক দেখাই দিম আৰু এনেকৈ আজি ভিডিঅ'টো ইয়াতেই সমাপ্ত কৰিব লাগিব কাৰণ গধূলি হৈ গ'ল সেইবাবে আপোনালোকক অহা কাইলৈ মৰ্ণিঙত মই আৰু এটি নতুন ভিডিঅ' লৈ লগ পাম আশা কৰোঁ সকলোৱে ভালেই থাকিব আজিলৈ ইয়াতে ৰাখিছোঁ বাই বাই